নমস্কাৰ জনাইছোঁ সকলোকে। মই অন্য এটা নতুন ভিডিঅ'লৈ মই বৰ্তমান বেংগলোৰত আছোঁ। বেংগলোৰ তামোল বাগানৰ ফাৰ্ম এখনত আছোঁ। পৰিৱেশটো চাওক, এনেকুৱা তামোল গছ লগা আছে, এহেজাৰ জোপা আছে বুলি কৈছে। আমাৰ অকল অসমতে তামোল খেতি নকৰোঁ, কবিলভাৱে কিন্তু বাহিৰতো তামোল খেতি কৰা হয়। লগা নাই, কিছুমান লাগিছে, কিছুমান না লগা। মই চাবলৈ গৈছিলোঁ, তাকে বোলো ভিডিঅ' এটা বনাই পেলাই আপোনালোককো দেখুৱাই দিওঁ। ইয়াত লাগিছে চব, কিন্তু আমাৰ অসমত লাগে ইয়াত তামোলবিলাক অলপ সৰু সৰু হালধীয়া হালধীয়া হয়। এইজোপা চাওক, ইমান চাপতে লাগিছে তামোল। ৰোৱা পদ্ধতিটো চাওক কেনেকুৱা ধুনীয়াকৈ ৰুইছে। নাৰিকল চাওক কিমান চাপতে লাগিছে নাৰিকল এজোপা। পানী ৰেগুলাৰ দিয়ে। নাৰিকল আছে, তামোল গছ আছে, যেনি আছে তেনি অকল তামোল গছ নাৰিকল গছে দেখিব আপোনালোকে। দুই একৰ আছে বুলি কৈছে মাটি। গাঁৱলীয়া ঠা হয়, চহৰত নাই। আমাৰ অসমত লাগি ইয়াত তামোলবিলাক ইমান শকত নহয়, অলপ লেৰেলা হয় গা গছবিলাক, অলপ পানী যায় পাইপ। মাটিবিলাক ৰঙা ৰঙা, এটা দেখি ভাল লাগিলে মোক তামোল গছখিনি। ইয়াত এটা কথা ভাল, খেতি কৰিবলৈ হ'লে চৰকাৰে কাৰেণ্টটো দিয়ে, কাৰেণ্টটো ফ্ৰী হয়, বিল দিবলৈ দৰকাৰ নাই। খেতি কাৰেণ্ট বুলি কয়, সেইটো কাৰণে ইয়াত সেইটো সুবিধা আছে। থেংক ইউ।